হাই অনন্যা, কি খবৰ? প্ৰথম কথা হ'ল মই ডিছক্লেইমাৰ দি লওঁ, মোৰ বিয়া হোৱা নাই, এয়া শ্বুটিঙৰ সেন্দুৰ গুচোৱা নাই এতিয়ালৈকে। এনিৱে তুমি মোক বৰ ধুনীয়া এটা উপহাৰ দিছা আৰু একদম সঠিক সময়ত দিছা। এতিয়া মই এইটো তাৰমানে অহা আগন্তুক বিহুৰ ছিজনত মই পিন্ধিম। কোনযোৰৰ লগত পিন্ধো নাজানো, কিন্তু ফটোত তুমি নিশ্চয় দেখিবা। চ' থেংক ইউ ছ' মাছ আৰু আগলৈ ভাল ভাল কাম কৰি যোৱা। থেংক ইউ। হেল্ল' এভৰিৱান, ভিডিঅ'টো নিশ্চয় সকলোৱে চালে নহয়নে? আপোনালোকৰ লগতো মোৰ এই ভাল লগা অনুভৱটি আজি শ্বেয়াৰ কৰিলোঁ। এতিয়া আহকচোন, আজি মই এই জাপি গহনাটি কেনেকৈনো বনালোঁ আপোনালোকক তাকেই দেখুৱাই যাওঁ বুলি। আজিৰ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে দীপলিনা বালৈ আগন্তুক ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা আৰু মৰম যাচিলোঁ। লগতে তেখেতৰ ব্যস্ততাৰ মাজতো যে মোৰ এই কামটোক ইমান মৰম আৰু আশীৰ্বাদ দিছে, ইয়াৰ বাবে তেখেতলৈ মোৰ আন্তৰিক ধন্যবাদ থাকিল। আচলতে মোৰ বাবে এয়াই সাহস, এয়াই আশীৰ্বাদ। এই মৰম আৰু আশীৰ্বাদৰ বাবেই কাম কৰি যাবলৈ সাহস পাওঁ।